नमस्कार বনমণি সকল দৈনিক ৰাশিফল ভিডিঅটোলৈ স্বাগতম জনাইছো। বনমণি সকল আজি হৈছে ফাগুনৰ 27 তাৰিখ আৰু ইংৰাজী 2023 চনৰ 12 মাৰ্চ দেওবাৰ। আজি তিথি হ'ব কৃষ্ণা পঞ্চমী তিথি। আজি নক্ষত্ৰ হ'ব ষষ্ঠী নক্ষত্ৰ। আজি যোগ হ'ব ব্ৰেঘাট যোগ আৰু কৰণ হ'ব কৈলৱকৰণ। আজি জন্ম হোৱাৰ শিশুসকলৰ ৰাশি হ'ব তুলা ৰাশি। বনমণি সকল আজি সূৰ্যদেৱ 5:40 আৰু সূৰ্যাস্তৰ সময় হ'ব 5:26। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ বন্ধুবান্ধীসকল এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই বন্ধুবান্ধীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। ৰাশিফল কিতানলৈ আগবাঢ়িছোঁ বন্ধুবান্ধীসকল। ৰাশিফল কিতানৰ প্ৰথম ৰাশিটো হৈছে মেঘ ৰাশি। মেঘ ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটোত মনলৈ ভক্তিভাৱ যথেষ্ট আহিব বা ভক্তিভাৱেৰে কামবোৰ কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। দিনটোত সুন্দৰভাৱে পাৰ হ'ব। সৰু সৰু কথা বতৰাত আপোনালোকে চিন্তা কৰি থকা দেখা যাব। কৰ্মৰ ক্ষেত্ৰত শুভ বুজা পৰাৰ আপোনালোকৰ বৃদ্ধি পাব। কৰ্মস্থলীত আপোনালোকৰ উচ্চপদস্থ বিষয়াসকলৰ পৰা প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত যিসকল জাতক জাতিকা আছে তেওঁলোকৰ আজি দিনটো শুভ যদিও কিছুৰ ক্ষেত্ৰত আপোনালোকৰ নিজৰ ব্যৱসায় সংক্ৰান্তীয় কিছুমান সমস্যা পূৰ্বৰ পৰা যদি চলি আছে সেই সমস্যাবোৰ দূৰ কৰিবলৈ চেষ্টা কৰিব। এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰেমৰ ক্ষেত্ৰত শুভ যদিও তৎক্ষণাত লোৱা সিদ্ধান্তই আপোনালোকৰ কিছু সমস্যা পেলাব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব দি চলিব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত নিজৰ অধ্যয়নৰ প্ৰতি গুৰুত্ব দি চলিব। আজিৰ দিনটোত নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে গুৰুত্ব দি চলিব। বিশেষকৈ আপোনালোকৰ কাঁহ বা চৰ্দিৰ দৰে এটা সমস্যা আপোনালোকক দেখা দিব পাৰে। মেঘ ৰাশিৰ জাত জাতিকাসকলৰ নিবনুৱাসকল বিশেষকৈ তেওঁলোকৰ কৰ্মসংস্থাপনৰ যোগ দেখা পোৱা যায়। কৰ্মৰ ক্ষেত্ৰত গুৰুত্ব দি চলিব। নিজৰ দায়িত্ব আৰু কৰ্তব্যবোৰ সুন্দৰভাৱে পালন কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। মেঘ ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব গোলাপী আৰু শুভ সংখ্যা হ'ব 4। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বন্ধুবান্ধীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। এবাৰ আছোঁ ৰাশিফল কিতানৰ দ্বিতীয়টো ৰাশি বিহ ৰাশিলৈ। বিহ ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায়। কৰ্মৰ ক্ষেত্ৰত প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত কিছু সময়ৰ বাবে কিছুমান কামৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত কিছু আৱেগিক হোৱা দেখা যাব। স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান দি চলিব। সৰু সৰু আঘাতৰ পৰা বা আকস্মিক দুৰ্ঘটনা আপোনালোকৰ আজিৰ দিনটো দেখা দিব পাৰে গতিকে কিছুমান ক্ষেত্ৰত বা সেই যান বাহন চলোৱাৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত আপোনালোকে কিছু সাৱধানতাৰ অৱলম্বন কৰিব। আজিৰ দিনটোত আপোনালোকৰ ধন লাভৰ বা ধন লাভ হোৱাৰ সম্ভাৱনা দেখা পোৱা যায়। নিজৰ অৰ্থাৎ জীৱনত আগবাঢ়ি যাবৰ বাবে যিখিনি কাম বা যিখিনি আপোনালোকৰ নিজৰ ওপৰত যিখিনি বিশ্বাস বা আপোনালোকৰ আত্মবিশ্বাস খুবেই প্ৰয়োজন। গতিকে কামবোৰ কৰাৰ ক্ষেত্ৰত বা আগবাঢ়ি যাবৰ বাবে আপোনালোকৰ নিজৰ ওপৰত বিশ্বাস যথেষ্ট লাগিব আৰু তেতিয়াহে কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাবলৈ বা সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মনত চলি থকা বহুদিনৰ পৰা কিছুমান সমস্যা বা কিছুমান অভাৱ হওক বা কিছুমান সমস্যা হওক সেই ধৰণৰ সমস্যাবোৰ আজিৰ দিনটোত দূৰ হোৱা দেখা পোৱা যায়। বিহ ৰাশিৰ জাত জাতিকাসকল যিসকল ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত তেওঁলোকৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। নতুন কৰ্ম আপোনালোকৰ বা নতুন পদক্ষেপ কিছুমান ব্যৱসায় ক্ষেত্ৰত কিছুমান আপডেট বা কিছুমান কাৰ্যপন্থা আপোনালোকৰ হাতত লোৱা দেখা পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰত শুভ কিছু বুজা পৰা আপোনালোকৰ আজিৰ দিনটো খুবেই প্ৰয়োজন হ'ব। আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা যায়। অধ্যয়নৰ ক্ষেত্ৰত গুৰুত্ব দি চলিব। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। সুখ সমৃদ্ধিৰ বৃদ্ধি পাব। ঘৰলৈ কোনো নতুন সম্পদ ক্ৰয় কৰা দেখা পোৱা যায়। নিবনুৱাসকলৰ আজিৰ দিনটো কৰ্মসংস্থাপনৰ যোগ দেখা পায়। কিছুমান সুযোগ সুবিধা আপোনালোকৰ আজিৰ দিনটো আহিব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো মধ্যম দেখা যায়। স্বাস্থ্যৰ প্ৰতি কিছু আপোনালোকে ধ্যান ৰখাটো আজিৰ দিনটোত প্ৰয়োজনীয়। খাদ্যগণৰ সময়সূচী আপোনালোকে পালন কৰিব। এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বিহ ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ সূৰ্য দেৱতা প্ৰণাম কৰি বা তেওঁলোক জল অৰ্পণ কৰি দিনটো কৰ্মবোৰ আৰম্ভ কৰিব কামৰ ক্ষেত্ৰত আগবাঢ়ি যাব। এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বিহ ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব 4। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ বনৌনীসকল লাভ কৰি থাকিবৰ বাবে এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰিবৰ বাবে আগতীয়াকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। মিথুন ৰাশি। মিথুন ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটোত নতুন কিছুমান বস্তু বা কথাৰ আপোনালোকে জানিবলৈ ইচ্ছা কৰিব আৰু সেই ক্ষেত্ৰত বা সেইবোৰ জনাৰ ক্ষেত্ৰত বা সেইবোৰ জানিলে বা বস্তুবোৰৰ ক্ষেত্ৰত কিছুমান জ্ঞান বা অভিজ্ঞতা আহৰণ কৰিলে আপোনালোকে আগন্তুক আহি থকা দিনবোৰত আগবাঢ়ি যোৱাত আপোনালোকৰ যথেষ্ট হেল্পফুল হ'ব, সহায়ক হ'ব।
কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাব বিচাৰিলোঁ বা কিছুমান সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত আগবাঢ়ি যাব বিচাৰিলোঁ আপোনালোকে আজি দিনটোত কিছু ক্ষেত্ৰত থমকি ৰৈ যাব লগা হ'ব পাৰে। গতিকে কৰ্মৰ ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব, একাগ্ৰতা আৰু মনোযোগ যথেষ্ট প্ৰয়োজন হ'ব। আপোনালোকৰ মনৰ কিছু আশা আপোনালোকৰ আজি দিনটো পূৰণ হোৱা দেখা পোৱা যায়। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা যায়। সমনীয়াৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেমৰ ক্ষেত্ৰত কোনো কথা বতৰা কওঁতে বা কোনো ধৰণৰ কথা বতৰাই আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে। গতিকে বাৰ্তালাভৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ আজিৰ দিনটোত বুজা পৰাৰ যথেষ্ট প্ৰয়োজন হ'ব। কোনো ধৰণৰ সৰু সৰু কথা বতৰা আপোনালোকৰ মাজত মতানৈক্যৰ সৃষ্টি হ'ব পাৰে। গতিকে কথা কওঁতে বা বাৰ্তালাভ কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কোনো ধৰণৰ সমস্যা আহিলেও আপোনালোকে নিজে সমাধান কৰিবলৈ বা ইজনে বা দুইজনে মিলি পেলাই কোনো ধৰণৰ যদি প্ৰব্লেম হৈছে বা কোনো ধৰণৰ সমস্যা হৈছে সেই সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত দুইজনৰ সহায় সহযোগিতা যথেষ্ট প্ৰয়োজন হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো গেছজনিত সমস্যা বা পেটৰ কিছুমান ৰোগৰ বাবে বা সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আপোনালোকে খাদ্য গ্ৰহণৰ সময়সূচী আপোনালোকে পালন কৰিব আৰু লগতে পাৰিলে আপোনালোকে মছলাজাতীয় খাদ্য আপোনালোকে গ্ৰহণ নকৰিব। সেই ধৰণৰ খাদ্য গ্ৰহণে আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে। আজিৰ দিনটোত বিশেষকৈ মিথুন ৰাশি জাতক জাতিকাসকলে ৰাতিপুৱা সূৰ্য দেৱতাক প্ৰণাম কৰিব, সূৰ্য দেৱতাক জল অৰ্পণ কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কৰ্মবোৰৰ ক্ষেত্ৰত আপোনালোকে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। শুভ ৰং হ'ব আজিৰ দিনটোত মিথুন ৰাশি জাতক জাতিকাসকলৰ বগা আৰু শুভ সংখ্যা হ'ব এক। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বনবনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। কৰ্কট ৰাশি। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায়, যদিও কিছু ভাগৰুৱা অনুভৱ কৰিব পাৰে বা সৰু সৰু চিন্তাৰ কথা বতৰা আপোনালোকৰ চিন্তিত হৈ থকা দেখা পোৱা যায়। মনটোৰ আধ্যাত্মিক ভাৱ আপোনালোকৰ প্ৰয়োজন, অৰ্থাৎ আপোনালোকৰ ভক্তিভাৱৰ আজিৰ দিনটো খুবেই প্ৰয়োজন। ভক্তিৰ ভাৱে কিছু কৰ্মৰ ক্ষেত্ৰত আপোনালোকক সাহস প্ৰদান কৰিব, কৰ্মৰ ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাবলৈ এটা শক্তি প্ৰদান কৰিব। মনত আপোনালোকৰ বহুতো কথা সোমাই আছে বা ৰৈ আছে বা সমস্যাৰ সন্মুখীন হৈ আছে, প্ৰব্লেম ফেচ কৰি আছে, সেই সমস্যাবোৰ আপোনালোকে নিজৰ পিতৃ মাতৃৰ হওক বা নিজৰ জীৱন সংগীৰ সৈতে শ্বেয়াৰ কৰিবলৈ বা প্ৰকাশ কৰিবলৈ আপোনালোকে চাব আৰু এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। মনটো কিছু পাতল অনুভৱ কৰিব। কেৰিয়াৰৰ ক্ষেত্ৰত শুভ। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায়। কৰ্মৰ ক্ষেত্ৰত অৰ্থাৎ নতুন দিশ আপোনালোকৰ মুকলি হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ আত্মবিশ্বাসী হোৱা দেখা পোৱা যায়। অধিক আত্মবিশ্বাসী হৈ কোনো ধৰণৰ ভুল সিদ্ধান্ত নল'ব। আজিৰ দিনটোৰ কৰ্কট ৰাশি জাতক জাতিকাসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত ক'বলৈ গ'লে শুভ দেখা যায়। কিছু কামৰ বাবে বা দিনটো কিছুমান কামৰ ভাগৰুৱা অনুভৱ কৰিব আৰু সেই ক্ষেত্ৰত আপোনালোকক কিছু সংৰাগ ভাৱ আপোনালোকৰ অহাৰ দেখা পোৱা যায়। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব সাত। প্ৰতিদিনে বা দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বনুবনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। কৰ্কট ৰাশি জাতক জাতিকাসকলে ৰাতিপুৱা সূৰ্য দেৱতাক প্ৰণাম কৰিব আৰু তেওঁক জল অৰ্পণ কৰি কৰ্মবোৰৰ ক্ষেত্ৰত আগবাঢ়ি যাব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটো আপোনালোকৰ শুভ হওক তাৰে কামনাৰে বনুবনীসকল ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ আগবাঢ়িছোঁ। সিংহ ৰাশি। সিংহ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায়, যদিও কিছু আপোনালোকৰ মনলৈ আলোচ্য ভাৱ আহিব পাৰে বা এলেহুৱা ভাৱ আহিব পাৰে। আপোনালোকে আত্মবিশ্বাসী হৈ কামবোৰ কৰা দেখা যাব, সেইখিনি ক্ষেত্ৰত অলপ গুৰুত্ব দি চলিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটো শুভ কিয়নো বা আজিৰ দিনটো এটা সুন্দৰ দিন হিচাপে আপোনালোকৰ পাৰ কৰিব, কিয়নো আজিৰ দিনটোত আপোনালোকৰ নতুন চিন্তা ধাৰণা মনলৈ আহিব। কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাবৰ বাবে কিছুমান কাম আপোনালোকৰ হাতলৈ আহিব আৰু নিজলৈ বা নিজৰ কামৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত কামবোৰ আহিলেও নতুন কৰ্ম আহিলেও কামবোৰৰ ক্ষেত্ৰত ধ্যান দি চলিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। নিজৰ ওপৰত আপোনালোকৰ আজিৰ দিনটোত বিশ্বাস বৃদ্ধি পাব, বিশ্বাসেৰে নিজৰ ওপৰত কনফিডেন্সলি কামবোৰ কৰিবলৈ সক্ষম হ'ব। আনৰ ওপৰত আপোনালোকে অধিক বিশ্বাস কৰিলে সমস্যাত পৰিব পাৰে। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা যায়, যদিও কোনো যদি আপোনালোকে যদি ভাবে যে কোনো পাৰ্টনাৰশ্বিপত ব্যৱসায় কৰিব বিচাৰে তেনেহ'লে আজিৰ দিনটো শুভ ফলদায়ক। বনুবনীসকল আজিৰ দিনটোত সিংহ ৰাশি জাতক জাতিকাসকল বিশেষকৈ প্ৰেমৰ ক্ষেত্ৰত শুভ দেখা যায়, যদিও আপোনালোকৰ মাজত কিছু বুজাবুজিৰ কিছু প্ৰয়োজনীয়তা আহি পৰিব পাৰে। বৈবাহিক জীৱনত আপোনালোকৰ শুভ সু সমৃদ্ধিৰ বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত নিজৰ অধ্যয়নৰ প্ৰতি গুৰুত্ব দি চলিলে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত সিংহ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায়। আজিৰ দিনটো শুভ ৰং হ'ব আপোনালোকৰ ৰঙা
আৰু শুভ সংখ্যা হ'ব 5। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বনমণিসকল চেনেলটো ছাবস্ক্রাইব কৰা নাই যদি বনমণিসকল চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু আপোনালোকৰ বন্ধুবৰ্গলৈ বা পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। আজিৰ দিনটোত আপোনালোকে এটা কাম কৰিব, ৰাতিপুৱা সূৰ্য দেৱতাক প্ৰণাম কৰিব আৰু তেওঁৰ ওচৰত বা তেওঁ জল অৰ্পণ কৰি দিনটো কৰ্মবোৰ আৰম্ভ কৰিব, কামবোৰৰ ক্ষেত্ৰত আগবাঢ়ি যাব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সিংহ ৰাশিয়ে জাতক জাতিকাসকলৰ দিনটো শুভ হোৱাৰ কামনাৰে বনমণিসকল ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ আগবাঢ়িছোঁ। এইবাৰ আহিছোঁ কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো শুভ দেখা যায়। আপোনালোকৰ আজিৰ দিনটোৰ কিছুমান দিশৰ পৰা বা অন্যান্য ক্ষেত্ৰত আপোনালোকে কিছুমান বস্তু শিকিব লগাৰ দিন হিচাপে পাৰ হ'ব। গতিকে আপোনালোকে যিমান পাৰে যিকোনো ক্ষেত্ৰত বা যিকোনো পৰিস্থিতিতে জ্ঞান আহৰণ কৰিব চেষ্টা কৰিব। নিজৰ আজিৰ দিনটো অহংকাৰ ভাৱ কিছু ত্যাগ কৰিব লাগিব। আজিৰ দিনটোত পাৰিলে নিজৰ বা ঘৰৰ বা পৰিয়ালৰ ব্যক্তিসকলৰ সৈতে সময় দিবলৈ চেষ্টা কৰিব। দিনটো সুন্দৰ হ'ব। টকা পইচাৰ আপোনালোকে ধাৰলৈ দিয়াৰ ক্ষেত্ৰত কিছু সাৱধানতাৰ অৱলম্বন কৰিব। নতুন কৰ্ম আপোনালোকৰ হাতলৈ অহা দেখা পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকে আগন্তুক দিনবোৰত গুৰুত্ব দি চলিব বা হৈ যোৱা কিছুমান পুৰণি কিছুমান কথা বতৰাক আপোনালোকে যদি গুৰুত্ব দি চলে গতিকে আপোনালোকৰ মাজত এটা সমস্যাৰ সৃষ্টি হ'ব পাৰে বা মতানৈক্যৰ হ'ব পাৰে। গতিকে আহি থকা দিনবোৰত গুৰুত্ব দি চলিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ আজিৰ দিনটো অধিক আত্মবিশ্বাসী হোৱা দেখা পোৱা যায়। সিদ্ধান্তবোৰ গ্ৰহণ কৰোঁতে আপোনালোকে দুয়োজনে মিলি সিদ্ধান্তবোৰ গ্ৰহণ কৰিব, জীৱনসংগীৰ সৈতে এটা ভাল প্ৰতিফলন দেখিব। ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ প্ৰতি গুৰুত্ব দি চলিব। স্বাস্থ্যৰ প্ৰতি আপোনালোকৰ আজিৰ দিনটোত বিশেষকৈ চকুৰ বিষ বা মূৰৰ বিষ কিছুমান হ'ব পাৰে কিছু ক্ষেত্ৰত, গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব দি চলিব, ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ কিছু সমস্যা আপোনালোকৰ আহিব যদিও সেই সমস্যাবোৰ দূৰ কৰিবলৈ সক্ষম হ'ব। আজিৰ দিনটো পাৰিলে ঘৰৰ ব্যক্তিসকলৰ সৈতে এটা টাইম স্পেণ্ড কৰিবলৈ বা তেওঁলোকৰ সৈতে সময় অতিবাহিত কৰিবলৈ আপোনালোকে চাব, এটা ভাল প্ৰতিফলন দেখিব। আজিৰ দিনটো কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হ'ব গোলাপী আৰু শুভ সংখ্যা হ'ব 6। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বনমণিসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত সূৰ্য দেৱতাক জল অৰ্পণ কৰিব, তেওঁ নাম লৈ দিনটো কৰ্মবোৰ আৰম্ভ কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। এবাৰ আহিছোঁ ৰাশিফল কীৰ্তনৰ অন্য এটা ৰাশিলৈ। এইবাৰ আহিছোঁ তুলা ৰাশি। বনমণিসকল তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায়। কৰ্মৰ ক্ষেত্ৰত প্ৰশংসা লাভৰ যোগ। আজিৰ দিনটো নিজৰ অভাৱবোৰ পূৰণ কৰাৰ দেখা পোৱা যায়। কিছুমান সমস্যা যদিও পূৰ্বৰ পৰা হৈছে সেই ধৰণৰ সমস্যাবোৰ আপোনালোকে নিজেই সমাধান কৰিবলৈ সক্ষম হ'ব। আজিৰ দিনটো নিজৰ শৰীৰৰ প্ৰতি কিছু ধ্যান দি চলিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, অৰ্থাৎ নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব। নিবনুৱাসকলৰ আজিৰ দিনটোত বিশেষকৈ কিছুমান ব্যক্তিৰ পৰা কিছু সাৱধানতাৰ অৱলম্বন কৰিব। আজিৰ দিনটোত বৈবাহিক জীৱনত আপোনালোকক শুভ দেখা যায়, কিছু বুজাপুৰাৰ আপোনালোকৰ প্ৰয়োজন হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা যায়, যদিও নিজৰ স্বাস্থ্যৰ প্ৰতি বা খাদ্য গ্ৰহণৰ সময়সূচী আপোনালোকে পালন কৰিব। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকে ইজনৰ সিজনৰ প্ৰতি যি ধৰণৰ মৰম চেনেহ সেইখিনি আপোনালোকৰ যথেষ্ট প্ৰয়োজন হ'ব। নিজক আপোনালোক নিজকে কিছু সলনি কৰিবলৈ চেষ্টা কৰিব, কিছু আৱেগিক হোৱা দেখা পোৱা যায়। বনমণিসকল আজিৰ দিনটো তুলা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হ'ব গোলাপী আৰু শুভ সংখ্যা হ'ব 1। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বনমণিসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুকৈ ন'টিফিকেশ্যনসমূহ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। তুলা ৰাশিৰ জাতক জাতিকাসকল দিনটো শুভ হোৱাৰ কামনাৰে বনমণিসকল ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ আগবাঢ়িছোঁ। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা যায়। আজিৰ দিনটোত সকলো ব্যক্তিকে আপোনালোকে বিশ্বাসত নল'ব। সকলো ব্যক্তিকে আপোনালোকে আজিৰ দিনটো যদি বিশ্বাসত লয় বা কোনো অচিনাকি ব্যক্তি বিশেষকৈ তেওঁলোকৰ পৰা বিশ্বাসঘাতকতা হ'ব পাৰে, গতিকে আপোনালোকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব দি চলিব আৰু নিজৰ সমস্যাবোৰ দূৰ কৰা দেখা পোৱা যায়। কেৰিয়াৰৰ ক্ষেত্ৰত সমস্যাবোৰ দূৰ হ'ব। কৰ্মৰ ক্ষেত্ৰত নিজৰ কৰ্মৰ ক্ষেত্ৰত বা নিজৰ কামৰ ক্ষেত্ৰত গুৰুত্ব দি চলিব। প্ৰেমৰ ক্ষেত্ৰত আজিৰ দিনটোত বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ দেখা যায়। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ, কিছুমান নতুন কাম আপোনালোকৰ হাতলৈ অহাৰ সম্ভাৱনা দেখা পোৱা যায়। বৈবাহিক জীৱনত আপোনালোকৰ আজিৰ দিনটো সুখ সমৃদ্ধি বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত বিশেষকৈ অভাৰ কনফিডেন্স হোৱা দেখা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব। গেছজনিত সমস্যা কিছু অশান্তিৰ
पे गति के खाद्य ग्रहण समयसूची आपन पालन विशेषको मसला जातीय खाद्य आपन समस्या पेल पे गति के खाद्यर किसु दूर थको वृश्चिक राशि जात जातिका आज दिन तो शुभ रंग हम गोलापी और शुभ संख्या हम दुई दैनिक राशिफल भिडिओ समूह लाभ बनोबनी चेनेल सबसक्राइब कर लब और बेल आइकन तो दबा दी तेतिया आगंतुक नोटिफिकेशन लाभ सक्षम हम एबार धनुराशि धनुराशि जात जातिका आज दिन तो शुभ देखा जाए कर्म क्षेत्र अपन एट भल प्रतिफलन देखम हम जद आपर किस क्षेत्र खंग अधिक हम खंगराग किस त्याग चलो पुरनी कथा काम गुरुत्व दियको अपना आज दिन विशेषको बर्तमान गुरुत्व दी चल अतीत हो जा किसान कामों प्रति आप चिंतित होगा देखा जाए गति के अतर किसान काम गुरुत्व दी चलिए बर्तमान आप गुरुत्व किस कमी कर्म क्षेत्र आग बढ़ किस बाधा आए गति के बर्तमान गुरुत्व दी चल एने हम जो के आपनर खंग पटकते उठ तत्णा खंग पे आवेगिको हम पे एने परिस्थित आपको आज दिन देखा पा जाए गति क्षेत्र गुरुत्व दी चल वैवाहिक जीवन आपन आज दिन शुभ जद एने हम जो किसान समस्या समाधान कर क्षेत्र इजने मत आनजने मत एने दिन हिसाब से पार कर देखा पा जाए गति के क्षेत्र आपको दुजर मजद जीधर मिला प्रीति बुझा बुझी जथेष प्रयोजन हम व्यवसाय वाणिज्य क्षेत्र आपन आज दिन शुभ देखा जाए नतुन काम हाथ लहार सम्भावना देखा पा जाए आर्थिक दिशा आपन आज दिन शुभ छात्र छात्री विशेषको निजर अध्ययन प्रति एला भाव त्याग चलो एट भल प्रतिफलन देखम हम प्रेम क्षेत्र आपन आज दिन शुभ देखा जाए विश्वास किसु प्रयोजनता आज दिन निजर स्वास्थ्य प्रति ध्यान दी चलो निजर पितृ मातृ स्वास्थ्य प्रति आप किस ध्यान दिया आज दिन प्रयोजन किस आर्थिक आपनलोर खरच पाति हम पे स्वास्थ्य क्षेत्र आज दिन धनुराशि जात जातिका शुभ रंग हम रंगा और शुभ संख्या हम छय दैनिक राशिफल भिडिओ समूह लाभ बनोबनी चेनेल सबसक्राइब कर लब और बेल आइकन तो दबा दी एबार राशिफल कीटानों अन्यता राशि मकर राशि मकर राशि मकर राशि जात जातिका आज दिन शुभ देखा जाए कर्म क्षेत्र प्रशंसा लाभ जुग देखा पा जाए जद बेलेगर कथा विशेषको मकर राशि जात जातिका बेलेगर कथा तारणा पड़ी कोधरण भूल सिद्धांत नलब भूल रास्ता जो लय तेहले समस्या पड़ पे नतून बस्तु आपन आज दिन शिकार दिन हिसाब से पार कर गति के कोधरण बस्तु कोधरण विषय जनार क्षेत्र आपन एला भाव आपन नान मन সেই বস্তুটোৱে পাছত গৈ আপোনালোকক হেল্পফুল হ'ব সহায় কৰিব গতিকে বস্তুবোৰ জনাৰ ক্ষেত্ৰত বা সেইখিনি ক্ষেত্ৰত আগ্ৰহ বা একাগ্ৰতা যথেষ্ট প্ৰয়োজন গতিকে আপোনালোকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব ভাল খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা যায় ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আজি দিনটো শুভ দেখা যায় কেৰিয়াৰৰ ক্ষেত্ৰত বিশেষকৈ কথা কওঁতে কিছু সাৱধানতাৰ অৱলম্বন কৰিব ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো সুন্দৰ মুহূৰ্ত পাৰ কৰিবলৈ সক্ষম হ'ব অর্থলাভৰ যোগ দেখা পোৱা যায় प्रेम क्षेत्र आज दिन मकर राशि जात जातिकार मजद अर्थात प्रेमिक प्रेमिकार मजद बुझा बुझि बृद्धि पा सम्पर्कबूर मजबूत हम आज दिन शुभ देखा जाए वैवाहिक जीवन आपनलोर आज दिन शुभ देखा जाए नतुन आपनलोर किसान काम हाथ ला देखा पा जाए समस्या दूर हम छात्र छात्री आज दिन मध्यम स्वास्थ्य क्षेत्र आपनलोर आज दिन शुभ देखा जाए आज दिन आपनलोर खरच बृद्धि पा पे বনমনি সকল আজি দিনটো আপোনালোকৰ শুভ ৰং হ'ব নীলা আৰু শুভ সংখ্যা হ'ব 7 দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বনমনি সকল চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব এবাৰ ইছো ৰাশিফল কিটানৰ অন্যতা ৰাখি কুম্ভ ৰাখি কুম্ভ ৰাখিৰ জাত জাতিকাসকলৰ আজি দিনটো শুভ দেখা যায় কৰ্মৰ ক্ষেত্ৰত ব্যস্ততা বৃদ্ধি পাব যদিও কোনো ব্যক্তিৰ সৈতে আপোনালোকৰ আজি দিনটোত মতানৈক্যৰ সৃষ্টি হ'ব পাৰে সৰু সৰু কথা বতৰাক লৈ আপোনালোকে গুৰুত্ব দি চলিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব কোনো ব্যক্তি আপোনালোকক আজি দিনটো বিশেষকৈ জানি বুজি আপোনাৰ সৈতে কোনো মতানৈক্য বা মতবাদ কৰিব পাৰে বা কোনো ধৰণৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব দি চলিব আত্মবিশ্বাসৰ আজি দিনটো যথেষ্ট প্ৰয়োজন আজি দিনটোত আপোনালোকৰ ঘৰৰ কোনো পৰিয়াল বা কোনো ব্যক্তিয়ে আপোনাৰ পৰা কোনো ধৰণৰ সহায় বা হেল্প বিচাৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে আপোনাক সহায় কৰিব পাৰ্যমানে বা আপোনালোকৰ সাধ্য অনুসাৰে কেৰিয়াৰৰ ক্ষেত্ৰত শুভ দেখা যায় ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত কুম্ভ ৰাশিৰ জাত জাতিকাসকলৰ শুভ নতুন কাম আপোনালোকৰ হাতলৈ আহিব অর্থলাভৰ যোগ দেখা যায় প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো শুভ কিছু ভুল বুজাবুজি আহিলেও আপোনালোকৰ মাজত সমস্যাবোৰ দূৰ কৰিবলৈ চেষ্টা কৰিব বৈবাহিক জীৱনত আপোনালোকৰ কিছু
क्षेत्र आपल अकलशरिया अनुभव करे गति के आपलोर मजद बुझा बुझि जथेष प्रयोजन समस्याबूर आमस्या समाधान कर क्षेत्र गुरुत्व दी चल भल प्रतिफलन देख सक्षम हम छात्र छात्री आज दिन आत्मविश्वास जथेष प्रयोजन पढ़ा शुनार प्रति अध्ययन विशेषको अध्ययन क्षेत्र गुरुत्व दी चलिए भल प्रतिफलन देख सक्षम हम कुम्भ राशि जत जिका विशेषको स्वास्थ्य क्षेत्र आपलोर खाद्य ग्रहण समयसूची पालन कर मसलाजा खाद्य आपलोर समस्या सृष्टि पे गेसजनित समस्या आपलोर आए गति के क्षेत्र गुरुत्व दी चल आज दिन कुम्भ राशि जत जिका शुभ रंग हम कला और शुभ संख्या हम पाँच दैनिक राशिफल भिडिओ समूह लाभ करके बनगुणी चेनेल सबसक्राइब कर लो और बेल आइकन तो दबा दी तैयार आगंतक भिडिओ आपलोड करे अपने नोटिफिकेशन लाभ सक्षम हम कुम्भ राशि जत जिका दिन तो शुभ हर कामना बनगुणी एवरेज राशिफल कटान एक बारे शेषर तो राशि मीन राशि मीन राशि मीन राशि जत जिका दिन तो शुभ देखा जाए कि तत्णा किधान नल जिए निकी आपको आगंत दिन समस्या पड़ पे कम आपे प्लेनिंग नोहको आपलोर कम विषय कभिज्ञता ना कम क्षेत्र आग बढ़ कम आपलोर समस्या पड़ पे गति के अभिज्ञता थका नलेज थका कम क्षेत्र आग जना बुझार काम आपे आग जब नजना काम आपल विषय कौन আপোনালোকে নেজানে বা জ্ঞাত নহয় সেই বিষয় যদি আগবাঢ়ি যায় তে সমস্যাত পৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত এটা গুৰুত্ব দি চলিব চিন্তা ধাৰণা কিছু আপোনালোকে হলনি কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব নতুন চিন্তা ধাৰণা আপোনালোকৰ যথেষ্ট প্ৰয়োজন হ'ব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা যায় সহকৰ্মীৰ দ্বাৰা আপোনালোকে উপকৃত হ'ব প্ৰেমৰ ক্ষেত্ৰত মীন ৰাখি জাত জাতিকাসকলৰ শুভ দেখা যায় টকা পয়সাৰ কথা আজিনিতো বিশেষকৈ নকব বা বাৰ্তালাপ নকৰিব সেইটো বিষয়ত সমস্যা হ'ব পাৰে বৈবাহিক জীৱনত আপোনালোকৰ শুভ দেখা যায় বুজাবুজি আপোনালোকৰ মাজত বৃদ্ধি পাব পূৰ্বতকৈ আপোনালোকৰ সম্পৰ্কবোৰ মজবুত হ'ব ছাত্ৰ-ছাত্ৰীসকলৰ অধ্যয়নৰ প্ৰতি গুৰুত্ব দি চলিব স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো শুভ দেখা যায় যিসকল লোকৰ পুৰণি কিছুমান ৰোগে বা ৰোগৰ বাবে কিছু সমস্যাত ভুগি আছিল সেই ধৰণৰ ৰোগীসকলৰ কিছু স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখিব আৰু এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব কিছুৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো উচিত কথা ক'বলৈ গৈ কিছু সমস্যাত পৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব আজি নেতো নিজৰ পিতৃ-মাতৃ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব কিছুৰ ক্ষেত্ৰত বনমনীসকল আজি নেতো মীন ৰাখি জাত জাতিকাসকলৰ শুভ ৰং হ'ব গোলাপী আৰু শুভ সংখ্যা হ'ব দুই দৈনিক ৰাখিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে বনমনীসকল চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব আৰু ভিডিঅ'বোৰ আপোনালোকৰ বন্ধুবৰ্গৰ বা আপোনালোকৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব নেপাহৰিব আপোনালোকৰ দিনটো শুভ হওক দিনটো সুন্দৰভাৱে পাৰ হওক সেই কামনাৰে বনমনীসকল আজি ১২ মাৰ্চৰ ৰাখিফল ইমানেই ধন্যবাদ।